এক নভেম্বৰৰ পৰা পুনৰ ধাৰাবাহিক আন্দোলন কৰিব নিম্ন প্ৰাথমিক বিদ্যালয়ৰ কৰ্মৰত অতিৰিক্ত শিক্ষকন্তা অসমে নিম্ন প্ৰাথমিক বিদ্যালয়ত কৰ্মৰত দ্বিতীয় সহকাৰী শিক্ষকসকলক প্ৰাদেশিকৰণ কৰাৰ দাবীত আন্দোলনৰ কাৰ্যসূচী ঘোষণা কৰে শিক্ষক সন্থাটোৱে গুৱাহাটীত অনুষ্ঠিত এখন সংবাদমেলত সন্থাই দাবী কৰে প্ৰাথমিক বিদ্যালয়ত কৰ্মৰত প্ৰতিজন শিক্ষকক বিনাশৰ্তে প্ৰাদেশিকৰণ কৰাৰ ব্যৱস্থা কৰিব লাগে সংবাদমেলখনত সন্থাৰ সম্পাদক বিদ্যুৎ ডেকাই আন্দোলনৰ কাৰ্যসূচী ঘোষণা কৰি কয় আমি নিম্ন প্ৰাথমিক বিদ্যালয়ৰ কৰ্মৰত অতিৰিক্ত শিক্ষক সন্থাই এক অক্টোবৰত ISBT সন্মুখত ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰিছিলোঁ তাৰ পৰা মুখ্যমন্ত্ৰী মহোদয় আৰু এজনীয়া শিক্ষা কমিটিৰ অধ্যক্ষ সৰ্বগতকী ডাঙৰীয়াক আমি স্মাৰকপত্ৰ প্ৰদান কৰিছিলোঁ তাতে 31 অক্টোবৰৰ ভিতৰত আমাৰ তিনিকুণীয়া এক আলোচনা মিলিত হ'বৰ কাৰণে আমি অনুৰোধ জনাইছিলোঁ আৰু দাবী কৰিছিলোঁ আমাৰ পথ প্ৰাদেশিকৰণৰ ব্যৱস্থা কৰক বুলি আজি 28 তাৰিখ হ'লহি আজি তাৰিখলৈকে আমাৰ কোনো আলোচনাৰ ব্যৱস্থা কৰা নাই আৰু প্ৰাদেশিকৰণৰ কোনো মানে ব্যৱস্থা কৰা নাই বুলি আমি গম পাইছোঁ সেয়েহে আমি উল্লেখ কৰিছিলোঁ সেই স্মাৰকপত্ৰত যে 30 তাৰিখৰ ভিতৰত যদি আমাৰ পথ প্ৰাদেশিকৰণৰ ব্যৱস্থা নকৰে তেনেহ'লে আমি 1 নৱেম্বৰ বা পুনৰ ধাৰাবাহিক আন্দোলন ঘোষণা কৰিম সেয়েহে আজি এই সংবাদমেলৰ জৰিয়তে আমি অসম চৰকাৰ আৰু শিক্ষা বিভাগক ক'ব বিচাৰিছোঁ আমাৰ 1 তাৰিখৰ পৰা 4 তাৰিখৰ ভিতৰত আমি প্ৰতি জিলাই শিক্ষা বিভাগৰ কাৰ্যালয় ঘেৰাও কৰিম আৰু 13 নৱেম্বৰত ৰাজভৱন ঘেৰাও কৰিম লগতে অহা যি লোকসভা নিৰ্বাচন সেই নিৰ্বাচনত আমি কোনেও ভোটদান নকৰোঁ আমাৰ পৰিয়ালবৰ্গ বন্ধুবৰ্গেও এই ভোটদান প্ৰদান নকৰে লগতে আমি আমাৰ এই যি শীতকালীন বাজেট আহি আছে শীতকালীন বাজেটত যদি আমাৰ বৰ্তু প্ৰাদেশিকৰণৰ সুব্যৱস্থা নকৰে আৰু কম সময়ৰ ভিতৰত আমাৰ এই আলোচনা মিলিত নহয় তেনেহ'লে আমি আমন অন্নখনত বহিবলৈও আমি প্ৰতিশ্ৰুতিবদ্ধ হৈছোঁ ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ চেণ্টিনেল নিউজ গুৱাহাটী